টেক আসাম প্ৰ ইউটিউব চেনেলত আপোনাক স্বাগতম। তো বন্ধুসকল আজি আমি রিভিউ কৰিম 2022 চনৰ HSLC এক্সাম ৰুটিন। তো প্ৰথমতে আমি ৰুটিনখন ডাউনলোড কৰি লম, তাৰ পিছত চাম কোন তাৰিখত কি এক্সাম আছে। তো ৰুটিনখন ডাউনলোড কৰিবলৈ হলে আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি লব আৰু আপুনি সাৰ্চ বাৰত সাৰ্চ কৰিব sebaonline.org। এই লিংকটো আপোনালোকে ভিডিও ডেসক্ৰিপচনত পাই যাব, তাৰ পৰা আপুনি লিংকটো ওপেন কৰিব পাৰিব। তো এইটো হল সেবাৰ অফিচিয়েল ওয়েবসাইট আৰু এতে নোটিফিকেশনত চাব পাৰিব আপুনি HSLC AHM এক্সামিনেশন 2020-22 প্ৰগ্ৰাম। তো এতে ক্লিক কৰিলে আপুনি এক্সাম ৰুটিনখন ডাউনলোড কৰি ল'ব পাৰিব। তো লোডিং হৈ আছে আৰু এতে ৰুটিনখন অলপ সৰুকে দিয়া আছে, জুম কৰি ল'ব লাগিব। তো এতে চাব পাৰিব ৰুটিনখন দিয়া আছে। এইটো হল মেইন ৰুটিন আৰু এইটো হল আপোনাৰ প্ৰেক্টিকেলৰ যেটো ৰুটিন হয় এক্সাম হয় সেই প্ৰেক্টিকেল ৰুটিন, প্ৰেক্টিকেল এক্সামৰ ৰুটিন। তো এতে আপোনাৰ দুটা শিফটত মানে এক্সাম লোৱা হ'ব, এটা হল মৰ্নিং শিফট আৰু এটা হল আফটাৰনুন শিফট। তো প্ৰথমতে আপুনি 15 মাৰ্চত চাব পাৰিব যে মৰ্নিং শিফটত আছে ইংলিশ, তাৰ পিছত 17 মাৰ্চত চাব পাৰিব মৰ্নিং শিফটত আসামিজ, মৰ্নিং শিফটত 21 তাৰিখত আছে জেনাৰেল মেথমেটিক্স, মৰ্নিং শিফটত 22 তাৰিখত আছে ফাইন আৰ্টস, ফিক এণ্ড একুৰেট আৰু আফটাৰনুনত আছে এডভান্স আসামিজ ইলেক্টিভ, কাৰ্বি, কমাৰ্চ, ওয়েভিং এণ্ড টেক্সটাইল ডিজাইন। আৰু 25 মাৰ্চত আপোনাৰ মৰ্নিংত আছে জেনাৰেল সায়েন্স, আফটাৰনুনত নাই। আৰু 28 মাৰ্চত আছে আপোনাৰ সোশ্যাল সায়েন্স মৰ্নিংত। তো 29 মাৰ্চত আছে আপোনাৰ ৰিটেল ট্ৰেড আৰু ITES, প্ৰাইভেট সিকিউৰিটি, হেলথ কেয়াৰ, এগ্ৰিকালচাৰ আৰু আছে টুৰিজম এণ্ড হস্পিটেলিটি আৰু আছে বিউটি এণ্ড ওয়েলনেস আৰু মিউজিক ডেন্স উইথ ক্ৰাফট। এইটো হল আপোনাৰ মৰ্নিং শিফটত। আৰু আফটাৰনুন শিফটত আছে মণিপুৰী, বড়ো এণ্ড সান্তালী। আৰু 30 মাৰ্চত আছে আপোনাৰ হিন্দী ইলেক্টিভ, এৰাবিক লিটাৰেচাৰ, গাৰ্মেন্ট ডিজাইন ইলেক্টিভ। আৰু এইবিলাক কিন্তু পিছৰ কেইটা কিন্তু আপোনাৰ সকলোবোৰ ইলেক্টিভ ঐচ্ছিক বিষয় হয়। আৰু আপোনাৰ 31 মাৰ্চত আছে আপোনাৰ সংস্কৃত, এৰাবিক, পাৰ্চিয়ান, এডভান্স মেথমেটিক্স, হিষ্টৰী, জিওগ্ৰাফি, হোম সায়েন্স, নেপালী, কম্পিউটাৰ সায়েন্স এণ্ড বেংগলী ইলেক্টিভ। তো এক্সাম হল 15 তাৰিখৰ পৰা ষ্টাৰ্ট কৰি 31 মাৰ্চৰ ভিতৰতে কমপ্লিট হৈ যাব। আৰু প্ৰেক্টিকেল ৰুটিনখন দেখুৱাই দিওঁ। 4 মাৰ্চত আছে আপোনাৰ মৰ্নিং শিফটত গাৰ্মেন্ট ডিজাইনিং, মিউজিক ডেন্স, কম্পিউটাৰ সায়েন্স। আৰু আফটাৰনুনত আছে আপোনাৰ ওয়েভিং এণ্ড টেক্সটাইল ডিজাইন কমাৰ্চ। আৰু 5 মাৰ্চত আছে আপোনাৰ ফাইন আৰ্টস, ৰিটেল ট্ৰেড, ITES, প্ৰাইভেট সিকিউৰিটি, হেলথ কেয়াৰ, এগ্ৰিকালচাৰ। আৰু আপোনাৰ আছে টুৰিজম এণ্ড হস্পিটেলিটি, বিউটি এণ্ড ওয়েলনেস। তো বন্ধুসকল এই ৰুটিনখন আপোনালোকে ভিডিও ডেসক্ৰিপচনত লিংক পাব, সেই লিংকত ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল তো নেক্সট আপডেট পাবলৈ আপোনালোকে ভিডিও এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰে, কিয়নো এই চেনেলত মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰীৰ ৰিলেটেড যিকোনো ধৰণৰ মানে সকলো ধৰণৰ মানে ভিডিও দিয়া হয়। আৰু আপোনালোকে যদি মেট্ৰিক আৰু হায়াৰ সেকেন্ডাৰীৰ কিবা নোট এছামিজ মিডিয়ামৰ নোট মানে লাগে আপোনালোকক, তেতিয়াহ'লে কন্টাক্ট কৰিব পাৰে। মই সেইবিলাক নোট আমি এই ইউটিউব চেনেলত শ্বেয়াৰ কৰি থাকিম। তো বন্ধুসকল ভিডিওটো ভাল লাগিলে অবশ্যই লাইক, কমেন্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।